নমস্কার, গুৱাহাটী টাইমছৰ এক বিশেষ অনুষ্ঠান জিলিকনিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই আহি উপস্থিত হৈছো সমষ্টিৰ মাঘেৰৌমাৰীৰ চাওঁ পুনেশ্বৰ বৰুৱাৰ ঘৰত, আৰু তেওঁ বাসগৃহত তেওঁ আজি এই অনুষ্ঠানৰ অতিথি হিচাপে আমাৰ মাজত উপস্থিত আছে। তেওঁক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছো। অশেষ ধন্যবাদ জনাইছো, ভাল লাগিছে। চাওঁ পুনেশ্বৰ বৰুৱা, তেওঁ জন্ম ক'ত হৈছিলে সেই বিষয়ে আমি, তেওঁ ব্যক্তিগত জীৱনৰ কিছু কথা আমি এই অনুষ্ঠানৰ জৰিয়তে আপোনালোকক আগবঢ়াই যাম। আপোনাৰ জন্ম ক'ত হৈছিলে আৰু কিমান চনত? হয়, মোৰ 1970 চনৰ জন্ম। মই ইয়াতে মাঘেৰৌমাৰীতে জন্মগ্ৰহণ কৰিছোঁ, কাতি মাহত পূৰ্ণিমা তিথিত। আপোনাৰ শিক্ষা জীৱন ক'ৰ পৰা আৰম্ভ হৈছিলে? প্ৰথম শিক্ষা জীৱন আৰম্ভ হৈছিলে আমাৰ কাষতে থকা LP স্কুল কুশল কোঁৱৰ প্ৰাথমিক বিদ্যালয়তে। তাৰপিছত ইয়াতে পঢ়ি পুনৰ আকৌ এই দেউধা পাৰ হৈ পেলাই জনতা স্কুললৈ গৈছিলোঁ, আৰু তৃতীয়বাৰ ইয়াতে পাছ কৰি, মেট্ৰিকটো পাছ কৰি বিহালীৰ গাম্বুথানৰ হাই ছেকেণ্ডেৰী স্কুলতে পাঠদান কৰিছিলোঁ। তাৰপিছত বিশ্বনাথ কলেজলৈ যাত্ৰা কৰিছিলোঁ। তাৰ আপুনি ডক্টৰেট ডিগ্ৰী লাভ কৰিলে, তাৰ বহু ঘাট প্ৰতিঘাত আপুনি পাৰ হৈছে, কি ক'ব? হয়, বহু কষ্টৰ মাজত কলিকতা মহানগৰীত গৈ হোমিঅ'পেথিক, আয়ুৰ্বেদিক, হাৰ্বেল, ইউনানী অধ্যয়ন কৰিছোঁ, আৰু সেই সময়ত অৰ্থনৈতিক সমস্যা আছিল। নিজেই ল'ৰা ছোৱালীক পাঠদান কৰাই অথবা টিউচন কৰি পেলাই পইচা উলিয়াই, কেতিয়াবা হাজিৰা মজুৰি কৰিও পইচা উলিয়াই পেলাই নিজৰ শিক্ষা সমাপ্ত কৰিছিলোঁ। বৰ্তমান আপুনি টাই আহোম সাহিত্য সভাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত, বিশ্বনাথ জিলাৰ সম্পাদক, কি ক'ব? হয়, মই বৰ্তমান এতিয়া পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ বিশ্বনাথ জিলাৰ সম্পাদক হিচাপে কাম কৰি আহিছোঁ, আৰু অসমত বিভিন্ন প্ৰান্ততে হওক বা যি বিহালী মৌজাতে হওক, বিশ্বনাথ জিলাতে হওক, প্ৰত্যেকটো জেগাতে অনুষ্ঠানতে মই অংশগ্ৰহণ কৰিছোঁ, আৰু লগতে কণ কণ ভাই ভনীসকলক পাঠদানো কৰাইছোঁ, আৰু সংস্কৃতিবিলাকো সংগীত বাদ্যবাদন শিকাই আহিছোঁ। বিভিন্ন সময়ত আপুনি এই অঞ্চলটোত, বিহালী অঞ্চলত টাই ভাষা সাহিত্য উন্নয়নৰ ক্ষেত্ৰত আপুনি বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে, হয় কৰি আহিছোঁ। কেনেধৰণৰ ভূমিকা গ্ৰহণ কৰি আহিছে? প্ৰথম পদক্ষেপ লৈছোঁ আমি কণ কণ ভাই ভনীসকলক প্ৰাথমিক পৰ্যায়ত আমি ক খ শিকাইছোঁ টাই ভাষাত। সেইখিনি পৰ্যায় কিছুমানে ক খখিনি শিকোৱাৰ পিছতে আমি পাঠাগুৰিলৈ লৈ গৈছোঁ, আৰু তেখেতসকলে পাঠাগুৰিত পাছ কৰাৰ পিছত আমি থাইলেণ্ডলৈ প্ৰেৰণ কৰিছোঁ। তেওঁলোকে যে আপোনালোকৰ অঞ্চলত থকা যিসকল আহোম লোক, আহোম লোকসকলে বৰ্তমান বিভিন্ন অনুষ্ঠান এই অঞ্চলত অনুষ্ঠিত কৰি আহিছে, আপুনি সেই অনুষ্ঠানসমূহ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত এক বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে, কেনেধৰণৰ অনুষ্ঠান আপুনি অনুষ্ঠিত কৰি আহিছে, কি ক'ব? হয়, বিভিন্ন সময়ত আমি উদযাপন কৰি আহিছোঁ, যেনে পৰম্পৰা হিচাপত আমি চাউলুং চুকাফাৰ দিৱস, আমি প্ৰথমে ইয়াতে বিহালী সমষ্টিতে আৰু বিশ্বনাথ জিলাৰ ভিত্তিতো আমি প্ৰথম চাউলুং চুকাফা দিৱস ইয়াতে উদযাপন কৰিছোঁ, আৰু প্ৰথম আমি বীৰাংগনা মূলাগাভৰো আমাৰ এই কাষতে থকা বীৰাংগনা মূলাগাভৰ সমন্বয় ক্ষেত্ৰতে মূলাগাভৰ দিৱস উদযাপন কৰিলোঁ, আৰু যোৱা বছৰ সতী জয়মতী বীৰাংগনা মূলাগাভৰ সমন্বয় ক্ষেত্ৰতে আমি উদযাপন কৰিছোঁ। সমগ্ৰ অসমৰ পয় ফুৰালুং, অৰ্থাৎ খেক পয় ফুৰালুং বুলি কয়, আৰু সেই খেক পয় ফুৰালুং আমি বিহালীৰ মাঘেৰৌমাৰীতে প্ৰথম প্ৰতিষ্ঠা কৰিছোঁ, আৰু ইয়াতে আমি প্ৰথম বানফিও পাতিছোঁ, আৰু ইয়াতে আমি প্ৰথম মেডাম বিফিও পাতিছোঁ। গতিকে আমি সকলো অনুষ্ঠানে আমি পাতি আহিছোঁ, আৰু লগতে ঋক্ষণ মুংখন বুলি আমাৰ এটা টাই পৰম্পৰা, যে মাংগলিক অনুষ্ঠান কিবা কৰিবলগীয়া হ'লে আমি প্ৰথমে ঋক্ষণ মুংখন কৰোঁ আৰু বানফিও পাতোঁ। এইখিনি কৰি আমি ৰাইজক উপকৃত কৰিছোঁ আৰু জাতিটোক উদেলিত কৰি আহিছোঁ। আপুনি যিহেতু কৈছিলে পয় ফুৰালুং, পয় ফুৰালুং শব্দৰ অৰ্থ অসমীয়া ভাষাত কেনেধৰণৰ? হয়, পয় মানে হ'ল উৎসৱ, ফুৰালুং, ফু ফুৰা মানে হ'ল চব ভগৱান, আমাৰ টাই আহোমত ভগৱানক ফুৰা বুলি কয়। যেনে আমি হিন্দুৱে যেনেকৈ কৃষ্ণ বুলি কওঁ, আমি ফুৰাক ভগৱানক ফুৰা বুলি কওঁ। গতিকে ফুৰালুং, যিজন নিৰ্বাণ, যাক আমি দেখি নাপাওঁ, স্পৰ্শ কৰিব নোৱাৰোঁ, যাক যাৰ শক্তি মহান, যাৰ মৃত্যু নাই, অমৰ, সেইজনকে আমি ফুৰা বুলি কওঁ, আৰু তেওঁকে আমি মানি আহিছোঁ। আপোনালোকে বিভিন্ন সময়ত এই অঞ্চল, বিহালী অঞ্চলসমূহত মেডাম মেফি উদযাপন কৰি আছে, মেডাম
মেদাম মেফির যে অনুষ্ঠান, মেদাম মেফির অর্থটোৱে কেনে ধৰণৰ অর্থ প্রকাশ করে আছে? হয়, মে দাম মেফি, তার মানে ফি মানে হল দেবতা, দাম মানে হল মৃত্য, মে মানে হল আপনার যিজন মানুষ এই পৃথিবীর পর গুছি গল, মানে পরলোক হল, সেইজনকে মে দাম মেফি বলে কয়। ফি অর্থাৎ স্বর্গলে গুছি গল, সেই কারণে মে দাম মেফি। আমার পূর্বপুরুষ যখন আমার কাকরপা আমার বুকুরপা গুছি গল, সেই সকলক আমি প্রত্যেক বছর মে দাম মেফি বলে নামাকরণে আমি শ্রদ্ধা করো আর সন্মান করো। যে চাউলুং চকাফাই হোক বা আমার পূর্বপুরুষকলে হোক বা খুনলুং খুনলাই হোক, সতী জয়মতীয়ে হোক, বীরঙ্গনা মোলাগাবই হোক, এনে ধরনের আমার যিনি মহান ব্যক্তি আছে তাই আহোম সকলের, সেই তেওঁলোকক আমি শ্রদ্ধা করো। যি ইয়াত যিকল যুবক যুবতী আছে, আপনি যেহেতু এই অঞ্চলত আহোমৰ ধর্ম, আহোমৰ যি ধর্মৰ শিক্ষা প্রদান করে আহিছে, সেই শিক্ষাসমূহ যিখিনি নবপ্রজন্ম আছে, নবপ্রজন্মই কেনে ধরনের লাভ করেছে বা কেনে ধরনের বর্তমান সেই ভাষাটো কব পৰা হৈছে কি না হৈছে কি না? হয়, আমি যিখিনি ছাত্র ছাত্রী শিকাইছো, আমি বয়সস্থ শিকোৱা নাই, সৰু সৰু ল'ৰা ছোৱালীক যেনে 5, 6, 7 এনেকুৱা ধৰণৰ ল'ৰা ছোৱালীক আমি শিকাইছোঁ, আৰু তেওঁলোকে ইতিমধ্যে টাই ভাষাত কথাও ক'ব পৰা হৈছে, জানেও আৰু সংগীতো গাব পৰা হৈছে। ইতিমধ্যে আমি 2-4 জনে আজি সংগীত পৰিৱেশনো কৰিব আপোনালোকৰ ওচৰত। হয়, এইখিনিতে আপোনাৰ টাই আহোম লোকসকলৰ যি সংগীত, আপোনাৰ পৰা সৰুটো যদি এটি সংগীত শুনিব পাৰোঁ আমাৰ দৰ্শকসকলে নিশ্চয় ভাল পাব। হয়, নমস্কার। মই অবশ্যই কবি সাহিত্যিক নহয় বা কণ্ঠশিল্পীও নহয়, তথাপি যে আপুনি অনুরোধ করেছে, যেহেতু আপুনি উত্তপ্তভাবে এই অনুষ্ঠান সমূহৰ লগত জড়িত, অন্যান্য শিল্পী সকলকো নিমন্ত্রণ করলে পেলাই এই অঞ্চলত আপুনি শিক্ষা প্রদান করেছে, যেহেতু গতিকে আপুনি সেই কিছু যদি সংগীত শুনা। পেয়ং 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 লে মন্দং সুমখাম পেয়ং লে মেকাও কানহানি মি মেকাও তাই তগ্নি। এই সংগীতটো যে গালে আপুনি, এই সংগীতটোৰ শব্দখিনিটো অসমীয়া সমাজত প্ৰচলিত নহয়, গতিকে হয়তো আমাৰ কিছু বুজাত অসুবিধা হৈছে শব্দখিনি, শব্দখিনিৰ লগত যিহেতু আমি পৰিচিত নহয়। আসলে গীতটোৱে কি বুজাব বিচাৰিছে? গীতটোৱে এইটোকে ক'ব বিচাৰিছে যে আমি এই সোণালী শস্যৰে বা এই সোণৰ অসম যি সৌন্দৰ্যৰে মানে ভৰপূৰ হৈ আছে, আৰু যিখন অসমত মানুহৰ কোনো দুখ ভাগৰ কষ্ট নাই, বিপদ নাই, সেইটোকে কয় মন্দুন চুনখাম যেনেকে পেয়ং লে জয়াই অসম জিন্দাবাদ জিন্দাবাদ, এই অর্থটোকে বুঝায়, সেইকাৰণে পেয়ং লে বুলি কয়। আসলে আপোনাৰ মই আৰম্ভণিতে কৈছিলো চাউণ্ড কণেশ্বৰ বৰুৱা, এই চাউণ্ড শব্দটো আসলে কি বুঝায়? চাউণ্ড শব্দটোৱে তাই আহোমৰ এটাই বুজায়, শ্ৰী শ্ৰীযুত চাওঁ, এই অর্থটোকে বুঝায়, আৰু মহিলাৰ ক্ষেত্ৰত নাং লিখা হয় আৰু পুৰুষৰ ক্ষেত্ৰত চাওঁ লিখা হয়। আজি কিছুদিনৰ আগতে ভাইৰেল হৈছিলে চুকাফা লাচিত বৰফুকন বনাইছিলে এজন ইউটিউবাৰে, গতিকে এনে ক্ষেত্ৰত কেনেধৰণৰ মন্তব্য আগবঢ়াব? হয়, তেওঁলোকে মানে বুৰঞ্জী পঢ়া নাই, অসম বুৰঞ্জী তেওঁলোকে নপঢ়ে, ভাত বুৰঞ্জীও নপঢ়ে, গতিকে তেওঁলোকে এটা অবান্তৰ কৰিছে, আৰু ঘটনা হ'লে কি, তেওঁলোকে মানে জাতিটোক অপমান কৰিছে আৰু জাতিটো মানে ধ্বংস কৰা তেওঁলোকৰ প্ৰচেষ্টা। এইটো এনেদৰে যদি ভুল তথ্য উপস্থাপন কৰা হয়, হয় সমাজখনত বিশৃংখলতাৰ সৃষ্টি হ'ব। হয়, বিশৃংখলতাৰ সৃষ্টি হ'বই, গতিকে তেওঁলোকে বুৰঞ্জী পঢ়িবলৈ চেষ্টা কৰক, তেতিয়া ভুল তথ্যটো তেওঁলোকে বুজি পাব যে চাউলুং চুকাফা কোন আৰু লাচিত বৰফুকন কোন। আমি কথাৰ মাজে মাজে তেওঁৰ পৰা সংগীত, যি টাই আহোম লোকসকলৰ সংগীত শুনিলোঁ। এইখিনি কথাৰ পিছতেই আমি আগবাঢ়িছোঁ বিহুক লৈ পেলাই, যিহেতু তেওঁ অসমীয়া চেনেহৰ বিহুক লৈ পেলাই তেওঁ গৱেষণা কৰি আছে। এই গৱেষণা কিমান দিনৰ পৰা চলি আছে? 15-20 বছৰমানে হ'ল আৰু গৱেষণা কৰি থকা। মই বিহু খুব ভাল পাওঁ, গান গাব নাজানো, নাচিবও নাজানো, কিন্তু বিহু খালে খুব ভাল পাওঁ, মাঘৰ বিহু হওক, কাতি বিহু হওক, বহাগৰ বিহুৱে হওক, নিজৰ পৰম্পৰাটো খুবেই ভাল পাওঁ। আচলতে ক'বলৈ এইখিনিতো বেয়া লাগে যদিও কওঁ,
তিনিটি বিহু, তিনটাকৈ বিহু বছৰত উদযাপন কৰে অসমবাসী ৰাইজে। তিনিটা বিহুৰ ভিতৰত বহাগ বিহু অৰ্থাৎ ৰঙালী বিহু 7 দিন পালন হয়, 7 দিনীয়াকৈ পালন কৰা হয়। কিন্তু বৰ্তমান অসমীয়া জাতিটোৰ যদি সৰু পোৱালি এটাকো যদি সোধা যায় যে অসমীয়া ৰঙালী বিহু কেইদিন উদযাপন কৰা হয়, 7 দিন বুলিয়েই কয়। কিন্তু তেওঁলোকক যদি নামটো সোধা যায়, বিহুৰ নামকেইটা যদি সোধা যায়, নামকেইটা কিন্তু মাত্ৰ 4টাহে ক'ব পাৰে। সেইটো কিহৰ কাৰণে এইটো হৈছে? হয়, তেওঁলোকে মানে কি পূৰ্বপুৰুষসকলৰ পৰা তেওঁলোকে মানে কথাটো জানি অহা নাই যে বিহু 7 প্ৰকাৰ যে হয় বা 7 দিন পালন কৰা হয় সেইটো জানে, কিন্তু কি কি বিহু তেওঁলোকে মানে নাজানে, মাত্ৰ 7 দিন বুলিয়েই ভাবি লয়। যেনে লাষ্টৰ দিন চেৰা বিহু বুলি ক'লে, প্ৰথম দিন গৰু বিহু বুলি ক'লে, মানুহৰ বিহু বুলি ক'লে, গোসাঁই বিহু বুলি ক'লে, নাঙল বিহু বুলি ক'লে, তাৰপিছত নাংচেং বিহু বুলি ক'লে, তাৰপিছত চেৰা বিহু বুলি ক'লে। বিভিন্ন অঞ্চলত এই যি নামসমূহ, বিহুৰ নামসমূহ কিছু অন্য নামেৰে জনা যায়। বিশেষকে এনেকুৱা হয় মানে যেনে মিচিং সম্প্ৰদায়ৰ মানুহ যেনে ঐনিতম, যেনে চুতীয়া সম্প্ৰদায় বিচু বুলি কয়, যে তেওঁলোকে বিচু মানে মহা আনন্দ, আনন্দ উপভোগ কৰি পেলাই বিহু নৃত্য। আৰু চুতীয়াসকলে মানে কি কৰিছিলে, বিহুটো খুব ভাল পাইছিলে আৰু বিহু নাচি খুব ভাল পাইছিলে আৰু বিহু সংগীত গায়ো খুব ভাল পাইছিলে। আচ্ছা, বড়োসকলে তেওঁলোকে কি কৰিছিলে, প্ৰথম অসমত বা ভাৰতবৰ্ষত আৱিষ্কাৰ কৰিছিলে হুঁচৰি, হুঁচাৰি, হুঁচাৰি নামৰ পৰা হুঁচাৰি হ'ল আৰু হুঁচাৰি নামৰ পৰা হ'ল হুঁচৰি উৎপত্তি হ'ল। এনেধৰণে বিহুটি সৃষ্টি হৈ আহি আছে। যি বিহু, বিহুৰ কথা যিহেতু ওলাইছে, বিহু আপুনি গৱেষণা কৰি আহিছে, বিহু উৎপত্তি কেনেকৈ হৈছিল বা এই বিষয়ে কি মন্তব্য আগবঢ়াব? হয়, বিহুৰ প্ৰতি কথা ক'বলৈ বহুত জটিলেই, ইতিহাসেও ঢুকি নোপাৰি নখনৰ পৰা যে পৃথিৱী যেতিয়া সৃষ্টি হৈছিল, স্বয়ং ভগৱান শিৱই ই পৰ্বতৰ বা শিৱদৰে খেতি বাতি কৰি শিৱ পাৰ্বতীয়ে প্ৰথমে খেতি চপাই পেলাই বিহু উদযাপন কৰিছিল। গতিকে বিহুৰ জন্মদাতা বিহুগৰাকী হ'ল আপোনাৰ শিৱ বাবা, আৰু বসন্তৰ গৰাকী হ'ল স্বয়ং শ্ৰীকৃষ্ণ। গীতাৰ 14:35 পেজত কৈছে, শ্ৰীকৃষ্ণ ময়েই বসন্ত, ময়েই আনন্দ বুলি শ্ৰীকৃষ্ণই কৈছিলে। গতিকে নতুন বৰ্ষ হয় আৰু নতুন গছ গছ বনে, নৈ নদীয়ে দিশ সলায়। হয়, এইখিনিতে যদি আপুনি কোৱা কথাখিনিৰ ওপৰত যদি বিতৰ্কৰ সৃষ্টি হয় কি ক'ব? হয়, বিতৰ্কৰ সৃষ্টি হ'ব পাৰে, কিন্তু আমি যিহেতু বিভিন্ন গৱেষকসকলৰ পৰা পাঠ কৰি পেলাই, গ্ৰন্থ অধ্যয়ন কৰি পেলাই আমি এই তথ্যবিলাক উদ্ধাৰ কৰিছোঁ। আৰু এখন দুখন কিতাপ পঢ়ি নহয়, আজি বড়ো কিতাপেই হওক, চুতীয়া সম্প্ৰদায়ৰ কিতাপেই হওক, মিচিং সম্প্ৰদায় হওক, মিচি হওক, চুঙি যিখিনি চুঙি দখলা তেওঁলোকৰ গ্ৰন্থ পঢ়িও, ব্ৰিটিছৰ গ্ৰন্থ পঢ়িও, গোটেইখিনি গ্ৰন্থ পঢ়ি পেলাই আমি একত্ৰিত কৰি পেলাই বিহুটো মানে চৰ্চা কৰি আছোঁ। গৱেষণা কৰি কৰি যিহেতু আপুনি আছে, আপুনি কোনকেইখন গ্ৰন্থৰ পৰা বিশেষকৈ গৱেষণাৰ আগ ধৰি আছে? হয়, ধন্যবাদ, বৰ সুন্দৰ কথা সুধিছে। আমি প্ৰথমে যাওঁ লক্ষ্মীনাথ বেজবৰুৱাই লিখিছিলে, তেখেতৰ গ্ৰন্থটো আমি পাওঁ, আৰু গদ্যবুৰঞ্জীত আছে নুমলী বুঢ়াগোহাঁই এ হিষ্টৰী অফ আছাম, যিখন অসম বুৰঞ্জী, তাৰপিছত সাতখৰী অসম বুৰঞ্জী, এনেবোৰ বুৰঞ্জীতে এই বিহুৰ সন্নিৱিষ্ট আছে। আৰু বহুত মানে যিখিনি সাঁচিপাতৰ, আহোম যুগৰ সাঁচিপাত আৰু তাম্ৰফলিত কেঁচুমতাৰে লিখা গ্ৰন্থটো গোটেই বিহুৰ বিৱৰণবিলাক সন্নিৱিষ্ট কৰা আছে। আৰু ইংলেণ্ডৰ ৰাইটাৰ জে ডি গাটছৱে লিখাও বুৰঞ্জীত এই তথ্যবিলাক পোৱা গৈছে ইতিমধ্যে। এই বিহু, বিহুক লৈ পেলাই নৱপ্ৰজন্মই কি জনাব বিচাৰিছে? নৱপ্ৰজন্মক এইটোৱে জনাব বিচাৰিছোঁ, ইতিমধ্যে আমাৰ বিহু কালগ্ৰহতে পৰিছে, হেৰি আমানিখা নামি আহিছে, যে এদিন হয়তো বিহু নাথাকিবও পাৰে, বা থাকিলেও অকল বিহু নামাকৰণহে চলিব। কি এনেকুৱা দিন আহিলে য'ত নেকি এতিয়া গৰু চৰাবলৈ চৰণীয়া পথাৰ নাই, যন্ত্ৰচালিত আজি মানে গোটেই বিশ্বখন ঢাকি ৰাখিছে, তাৰপিছত কি হ'ল, মানুহৰ মন প্ৰাণবিলাক দুৰ্বল হৈ আহিলে, তাৰপিছত আহিল মানুহৰ বুদ্ধিমত্তা কমি আহিলে, জ্ঞান গৰিমা কমি আহিলে, মৰম চেনেহ নাইকিয়া হৈ আহিলে,
সরুয়ে ডরক শ্রদ্ধা করবা হল আর ডরে সরুক মরম করব নজনা হল এনেখিনি সংকীর্ণতায় বিহুখিনি পতন ঘটিছে। আর এদিন হয়তো বিহুর নামহে থাকিব, কিন্তু বিহু বিহু বলে একটা অনুষ্ঠান না থাকিব। সরকারে বিহু বিশ্ব দরবার প্রতিষ্ঠা করার বাবে হাজার হাজার আসনি লয়ে পেলায় প্রতিষ্ঠা করার বাবে বিশ্ব রেকর্ড গড়িবর বাবে সরকারে ব্যবস্থা গ্রহণ করেছিল কি? হয় বড় সুন্দর প্রশ্ন করেছে। ই মাথো রাজনীতির প্রেক্ষাপট ততহে মাথে গিয়ে থাকিব। কথাটো তো হয় যে বিশ্ব দরবার আজি গিনিজ বুকতো নাম হয়েছেগে বিহু, বা আজি আমার উচ্চ পর্যায় মন্ত্রী ডাঙরিয়া সকলেও এই বিহুর বিষয়ে বহু চেষ্টা করে পেলায় আমার গিনিজ বুকতো নাম প্রতিষ্ঠা করেছে বা রাষ্ট্রসংঘত প্রতিষ্ঠা হয়েছে। কিন্তু বিহু এনেকই গিয়ে থাকিব, কিন্তু গ্রাম্য অঞ্চলত আজি দেখা গৈছে যে বিহু সদায় সেবা মানিয়ে আছে। গতি আমি অনুরোধ করছো সকলো অসমীয়া জাতির বিশাল অসমীয়া জাতির সমগ্র অসমখানে যাতে বিহু পুনের উজ্জীবিত করে রাখব পারে। মাঘর বিহুর বিষয়ে কিছু তথ্য আপনার পর বিচার আর রাইজ সকলেও নিশ্চয় কিছু নজনা কথা আপনার যেহেতু আপনি গবেষণা করে আছে বিহুক লো পেলায় মাঘর বিহু আসলে কোনে আর কেতিয়া কেতিয়ারপরা এই মাঘর বিহু কথাটা আরম্ভ হয়েছিল? হয় সুন্দর কথা। মাঘর বিহু আর ভারতবর্ষের প্রথমে আবিষ্কার করেছিল দ্রাবিড় সকলে, তৃতীয়তে হল বড়ো সকলে। বড়ো সকলে মাঝি বলে কয়, মাঝি শব্দের পর মেজি উৎপত্তি হয়েছে। গতি তেনেধরণে মাঘর বিহু মানে উদযাপন করা হয়েছে। আর মাঘর বিহু বস্তুটো কেনকা আমি বুরঞ্জিত পাইছো আর ডাকর বচনতো পাইছো যে মাঘর বিহু যেখানে আমি মেজি সাজি পেলে তার জুই দিও, সেই জুই অঙঠা দি পেলে হেন গছত বান্ধিলে খেতির উর্বরা মাটির হেন উর্বরা সৃষ্টি হয়। আর লগতে সেই বৃক্ষজোপা বা গছ গছনিত ফলও বেশি হয়। আর লোকবিশ্বাসর মতে যারী নিসন্তান যদি ডিম দি পেলে অগ্নিক সেবা করে বা অগ্নিক পূজা করে তেতিয়াহলে নিসন্তান স্ত্রী সন্তান লাভ করব পারে বলে আমি তথ্য ইতিমধ্যে আমি বুরঞ্জিত পাইছো। বিহু কথার আমি পুনের পূর্বাঞ্চল তাই সাহিত্য সভার বিষয় লয়ে পেলায় আগবাড়িছো সরকারখনের কিছু কথা এই মুহূর্ত জানিলে কেনে ধরনের এই পূর্বাঞ্চল তাই সাহিত্য সভার লয়ে পেলায় সরকার কেনে ধরনের ব্যবস্থা গ্রহণ করে আছে বা কি কি করব লাগিছিল এই সম্পর্কে আমি কিছু কথা চাও ভুবনেশ্বর বৰুৱাৰ পৰা জানিবলৈ চেষ্টা কৰিম। হয় সরকারখনে কেনে ধরনের ব্যবস্থা গ্রহণ করব লাগিছিল তাই সাহিত্য সভা প্রচার বা শিক্ষা প্রচার ক্ষেত্রে হয় সরকারে এইটাই ব্যবস্থা লোক যে আমি 600 বছর ইতিহাস তাই আহমর জনগোষ্ঠীর ভাষার যা ফলিতা নমাইছো। গতি আহম আহম করলেও সকল মানুষে আহমর ভাষা নজানে, আহমর পরম্পরা নজানে, আহমর সংগীতও নজানে বা আহমর রীতি নীতিও নজানে। তেনে ক্ষেত্রে সরকারে পদক্ষেপ লৈছে যে আমি প্রশিক্ষণ দি বা থাইল্যান্ডতে হোক অসমৰ পাঠাকুতে হোক তাই ভাষা পঢ়ক আর পরীক্ষা লোক। আর ইতিমধ্যে সরকারে ঘোষণা করেছে অসম সরকারে যে বিভিন্ন অঞ্চল তাই বসতি অঞ্চল 33খন জেলার ভিতর 7খন জেলা মানে তাই আহম বসতি অঞ্চল বলে ঘোষণা করেছে। আর ইতিমধ্যে আরো 2খনও ঘোষণা হয়েছে, গতি আমি 9খনে ধরে ললো। কিন্তু ঘোষণাহে মাত্র করেছে আজিলেক দেখুন আজি 8-10 বছর পরও এই তথ্যবিল উদ্ধার হয়ে আসলে যে সরকারে তাই আহমর শিক্ষক দিব প্রত্যেক স্কুল কলেজত প্রাথমিক পর্যায় বা ইউনিভার্সিটিলেকে যে শিক্ষক দিয়ার কথা আসলে কিন্তু আজি পর্যন্ত দিয়া নাই। কিন্তু আমি পূর্বাঞ্চল তাই সাহিত্য সভায় বহুত পদক্ষেপ লৈছো, সরকারে কলোয়া নাই আমার। গতি আমি এনেকা করেছো এটা যে আমি শিক্ষাটো ব্যক্তিগত হিসাবে হোক বা সামাজিক হিসাবতে হোক পয়সা উঠায় লড়া ছিলবিলাক শিক্ষা দিয়া হয়েছে নিজের পয়সা খরচ করে। আর সেই শিক্ষা লৈ পেলায় পাঠকলেও গৈছে, পাঠকর পৰা গৈ এতিয়া থাইল্যান্ডলৈ গৈছে। মাত্র সরকারে মই গম পোৱা মতে আমার কেন্দ্রীয় যখন বানক পাবলিক মুংটাই সভাপতি সম্পাদকের হাতত সরকারে মাত্র 2 কোটি টাকা, সেই 2 কোটি টাকায় এটা অনুষ্ঠান বা এটা জাতি চলাব নোৱাৰে। গতি সেই 2 কোটি টাকায় ইতিমধ্যে আমার লড়া ছিল পড়াব পৰা নাই আর চাকরিও দিব পৰা নাই আর কোনো ভাল পদক্ষেপই লব পৰা নাই। কিন্তু
আমি যদি আছো যে চৰকাৰখনক যে আমাৰ টাই ভাষাটো প্ৰত্যেকটো অঞ্চলতে দিয়ক আৰু চবেই শিকক, কিন্তু চৰকাৰে আমাক ইতিমধ্যে তেওঁলোকে দিব পৰা নাই, দিব পৰা নাই, আমি মানে দুঃখিত হৈছোঁ। চৰকাৰক আমি অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে আমাৰ কম সময়ৰ ভিতৰতেই আগন্তুক এই জানুৱাৰী 2-3 তাৰিখে পৰীক্ষা আছে বুলি কৈছে, আৰু সেই পৰীক্ষাতে পাছ হ'লে তেওঁলোকে চাকৰি সন্দৰ্ভত মানে ঘোষণা কৰিব আৰু চাকৰি দিব বুলি ইতিমধ্যে তেওঁলোকে প্ৰকাশ কৰিছে। এতিয়া দিয়ে নে নিদিয়ে কিমান দূৰ সম্ভৱৰ পিছতহে সময়হে ক'ব হয়। আৰু বিশ্বনাথ জিলাত বৰ্তমানলৈকে কিমান টাই আহোম লোকসকল আছে? বিশ্বনাথ জিলাত ইতিমধ্যে আমি পূবফালৰ পৰা আৰম্ভ কৰোঁ, দুলীয়া দৰঙাৰ পৰা ধৰি দুবিয়া, ককিলাগুৰি, গহপুৰ, বাইজান, কটকিছু, খৰবাদ্ধিক, এফালে আপোনাৰ তেতুনবাড়ী, আপোনাৰ ঘাঁহিগাঁও তেতুনবাড়ী, এফালে আপোনাৰ গমিৰি, তাৰপিছত এফালে আহি পেলাই আমাৰ বিহাৰী মজাতে 5খন গাঁও, যেনে আপোনাৰ 1 নম্বৰ গোৱালিমৰা, 2 বেঙাবাৰী, 3 জামনি, 4 বেদেতিগুৰি, 5 মাঘেৰমাই। আৰু ইতিমধ্যে আমি ছাৰ্ভে কৰোঁতে পাইছোঁ বিশ্বনাথ চাৰিআলিতো বহুত টাই আহোম মানুহ আছে, কিন্তু ঘনবসতি নহয়, য'তে ত'তে সিঁচৰিত হৈ আছে। আৰু সিফালে আমি পাইছোঁ চতিয়াৰ জামুগুৰিত, চতিয়া জামুগুৰিত আমাৰ টাই আহোমৰ জনবসতিটো অলপ ঘনে আছে। হয়, এই গোটেই অঞ্চলটোত, বিশ্বনাথ জিলাৰ অঞ্চলটোত আপোনালোকে বিভিন্ন সময়ত মেধামেফি বা বিভিন্ন অনুষ্ঠান অনুষ্ঠিত কৰি আহিছে, সেই অঞ্চলৰ ৰাইজৰ সহায় সহযোগিতা আপোনালোকে কেনেধৰণে লাভ কৰিছে? হয়, এতিয়াও মানে এনেকুৱা হৈছে, ক'বলৈ গ'লে অলপ বেয়াও লাগে, এতিয়া মানে বিভিন্ন ধৰ্মক লৈ পেলাই মানুহে ব্যস্ততা হ'ল। এতিয়া ধৰ্মৰ কাৰণে মানুহে কি হয়, আমাৰ নিজৰ মেধামেফিয়ে হওক বা টাই আহোমৰ জনগোষ্ঠীটোৱে হওক, এইখিনিলৈ তেওঁলোকে ওলাই আহিবলৈ আমাৰ আহোম সম্প্ৰদায়ৰ মানুহখিনিয়ে অলপ জটিলতা হৈছে। তাৰমানে এইটোৱে জটিলতা দেখিছোঁ, বহুতে মানে বিভিন্ন ধৰ্ম, যেনে এতিয়া শংকৰ সংঘটিয়ে হওক বা প্ৰণামীতে হওক বা তেনেকুৱা কৃষ্ণগুৰুৱে হওক, জয়গুৰুৱে হওক, এনেকৈ ধৰণৰ মানুহ কিছুমান সিঁচৰিত হৈ গৈছে, আৰু তেওঁলোকে পুনৰ মূলসুঁতিলৈ আহিবলৈ বহুত জটিল। আৰু কোনোবা যদি ভাগি ভৈ কেনেকৈ আহেও আমাৰ মাজলৈ, তেতিয়ালৈকে তেওঁলোকে কি কয়, এই সমাজে অৰ্থাৎ ধৰ্মৰ মানে সংগঠনবিলাকে, সংঘবিলাকে কি কৰে, তেওঁলোকে উদ্ধাৰ প্ৰচিত কৰাৰ হেতুকে ভয়তে তেওঁলোকে আমাৰ কাষলৈ আহিবলৈ বৰ টান পায়। সেইকাৰণে আমি দুঃখিত হৈছোঁ যে কিয় নিজক আহোম বুলি চিনাকি দিবলৈ লাজ পায়, আৰু কিয় নিজৰ জাতিটোৰ কাৰণে লাজ পাই নিজৰ ধৰ্মক গৰিহণা দিছে, সেইটো আমি ৰাইজৰ ফালৰ পৰা মই জানিব বিচাৰিছোঁ, মানে দুখৰ কথা এইটো। আপোনাৰ বাসগৃহত খামজাং বুলি ষ্টুডিঅ' নিৰ্মাণ কৰিছে আপুনি, কি ক'ব, কেনেধৰণৰ? হয়, খামজাং অৰ্থটো এনে মোৰ খুব ভাল লাগিলে, চাউলুং চুকাফাই মুংৰি মুংৰাম থাইলেণ্ড অৰ্থাৎ দক্ষিণ পূব এছিয়া মহাদেশৰ পৰা তেওঁ অসমলৈ আহিছিলে। অসমলৈ অহাৰ সময়তে পাটকাইৰ কাষত তেখেতে খামজাং নামৰ এডোখৰ জেগাত উপস্থিত হৈছিলেহি, প্ৰথম তেওঁ পদাৰ্পণ হৈছিলে, আৰু সেই খামজাঙৰ পৰাই প্ৰথম আহি পেলাই কামৰূপ অৰ্থাৎ সোমাৰ পীঠত উপস্থিত হৈছিলেহি। সেইকাৰণে নামটো খুব ভাল লাগিছিলে, যিহেতু অতব্য অৰণ্য, গভীৰ অৰণ্যৰ ভেদ কৰি পেলাই হেৰি কাউদৈ ৰং অৰ্থাৎ অসমীয়াত ক'লে পাটকাই, পাটকাই পৰ্বত পাৰ হৈ পেলাই, পাত মানে হ'ল কটা, কাই মানে হ'ল মুৰ্গী, যে অৰণ্যৰ মাজত আহোঁতে বহুত কীট পতংগ, জীৱ জন্তু, শীত তাপ নিয়ন্ত্ৰণৰ কাৰণে তেওঁলোকে কি কৰিছিলে, এই বন দেৱতাক পূজা কৰি পেলাই এই কাই অৰ্থাৎ মুৰ্গী বলি দি পেলাই আহি খামজাঙত তেওঁ উপস্থিত হৈছিলে, সেইকাৰণে এই অনুষ্ঠানটোৰ নাম খামজাং দিয়া হৈছে। ধন্যবাদ। আপুনি যি পোচাক পৰিধান কৰি আছে, আহোমসকলৰ যি পোচাক পৰিধান কৰি আছে, যদি আমি সেই পোচাকৰ নামখিনি, নামসমূহ যদি জানিবলৈ চেষ্টা কৰোঁ। হয়, বৰ সুন্দৰ কথা সুধিছে, আজি বহুতে টাই আহোমৰ বস্ত্ৰটো নাজানে, যেনে এতিয়া আমি এইটো পেণ্টটো পিন্ধিছোঁ, এইটো কপলং, যেনেদৰে আপোনাৰ চাপকণ ৱাজকট, এইটো হ'ল আপোনাৰ ফাচিত, ফাচিত মানে হ'ল অসমীয়া গামোচা, ফা মানে এটা পবিত্ৰ বস্তু, ফা মানে কাপোৰ, চিত এটা শব্দ মানে পবিত্ৰ শব্দ ইয়াত ব্যৱহাৰ হৈছে, সেইকাৰণে আমি ফাচিত বুলি কওঁ। আৰু মূৰত যিটো পিন্ধিছোঁ আমি টুপি, অৰ্থাৎ অসমীয়াত ক'লে টুপি হ'ল, কিন্তু এইটো ফাৰু বুলি কয়, এই ফাৰু শব্দ বা এই আহোম শব্দ, এইটো ফাৰুটো হয়, ফাৰু অসমীয়া শব্দ বুলি ক'লে টুপি হ'ব, অসমীয়া টুপি হয়। হয়,
আৰু এই যে আপুনি পেণ্টটো পৰিধান কৰিছিল কি নাম কৈছিল এটো পটলং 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 হয় পটলং মানে পেণ্ট তাৰ চাউলুং চুকাফাই যেতিয়া অসমলৈ আহিছিলে এই এনেধৰণৰ বস্ত্ৰ পিন্ধি অসমলৈ আহিছিলে আৰু পৃথিৱীৰ ভিতৰত সুসভ্যৱ জাতিৰ ভিতৰত আহোমসকলে আছিলে কাৰণ তেওঁলোকে সম্পূৰ্ণ বস্ত্ৰ পৰিধান কৰি আৰু সম্পূৰ্ণ নিকাকে তেওঁলোকে অসমলৈ আহিছিলে মানে গতিকে তেওঁলোক আৰু দাৰ্শনিক হিচাপতো হওক বস্ত্ৰতে হওক খাদ্যতে হওক বা দূৰদৰ্শিতাই হওক তেওঁলোক বহুত মানে উন্নত মানৰ মানে মানুহ আছিলে পুৰুষৰ ক্ষেত্ৰত এই পোচাক মহিলাৰ ক্ষেত্ৰত পৃথক হিচাপে নিশ্চয় আছে তেওঁলোকৰ আমি যেনে আমাৰ অসমীয়া সমাজে যেনেকে চাদৰখন লয় সেই চাদৰক কিবা আহোমসকলৰ ভাষাত কিবা বেলেগ নামে পৰিচিত নিশ্চয় পৰিচিত আছে হয় মাইকী মানুহক ফাৰুটো ফাৰুৱে কয় তাৰপিছত যিটো মানে হাফ এতিয়া আমি দীঘলীয়া ধৰক চাপকণ পিন্ধিছোঁ মাইকী মানুহে হাফটো চাপকণ পিন্ধে আৰু যিটো মেখেলা ৰিচাও এই শব্দৰ পৰা মানে সেই বস্ত্ৰ কিনি আহিছে তাৰমানে এই বস্ত্ৰসমূহ যিসমূহ বস্ত্ৰ বৰ্তমান পৰিধান কৰি আছে আপুনি এই বস্ত্ৰসমূহ বিহালীত প্ৰস্তুত কৰাৰ ক্ষেত্ৰত আপোনালোকে কিবা ভূমিকা গ্ৰহণ কৰি আহিছে নেকি তেনেকেতো এতিয়ালৈকে আমি কৰিব পৰা নাই কাৰণ ইয়াত চিলোৱা মানুহ নাই তেনেকুৱা প্ৰশিক্ষণ লোৱা মানুহ নাই বস্ত্ৰ কিন্তু আমি সুদূৰ আমাৰ পূৰ্বাঞ্চল তাই সাহিত্য সভাৰ বিশ্বনাথ জিলাৰ সভানেত্ৰী মানে সাংস্কৃতিক সভানেত্ৰী মান্নাং নিভাৰাণী বৰুৱা তেখেতে আমাক বস্ত্ৰ চিলাই দিয়ে আৰু তেখেতে ইতিমধ্যে মানে পাৰদৰ্শিতা এই বস্ত্ৰত আছে আৰু তেখেতে গোটেই আমাৰ এই বিশ্বনাথ জিলাখিনি কভাৰ কৰি আছে তেখেতে নতুন নতুন বস্ত্ৰ চিলাই সকলোকে আমাৰ খোৱালুং সংঘয়ে হওক বা মেডাম মেফিয়ে হওক সেইখিনি তেওঁলোকে দি পেলাই মানুহক সহায় কৰি আছে এইখিনি এটা শব্দ ক'লে মান্নাং হয় আৰু চাওঁ হয় এই দুটা আচলতে এই দুটা শব্দ পুৰুষৰ বাবে এটা মহিলাৰ বাবে এটা নেকি হয় হয় চাওঁটো হ'ল পুৰুষৰ বাবে আৰু মান্নাংটো হ'ল মহিলাৰ বাবে মান মানে সন্মানীয় মানে শ্ৰদ্ধা কৰিছোঁ শ্ৰদ্ধাৰ হয় মানে সন্মানসূচক শব্দ হয় সেইকাৰণে মান্নাং নাং মানে হ'ল মানে শ্ৰীমতী সেইকাৰণে মান্নাং নিভাৰাণী বৰুৱা বুলি কোৱা হৈছে আপোনাৰ যি অসমীয়া শব্দৰ মাজত বহু তাই শব্দ সন্নিৱিষ্ট হৈ আছে কি ক'ব হয় ধন্যবাদ বৰ সুন্দৰ কথা সুধিছে আমি আহোম মানুহে নাজানো যে আমি আহোমৰ কথা কৈ আছোঁ আজি অসমত যিমান জনগোষ্ঠী আছে যে আমাৰ টাই আহোমৰ ভাষা কৈ আছোঁ আমাৰ আহোমৰ কথা ক'লে মানে মানুহে লাজ পায় আৰু ভাষা শিকিব নাই তত বোলে এইটো কৌতিকলীয়া ধৰ্ম শিকিব নালাগে এই কৌতিকলীয়া বোলে হেৰি ভাষাও শিকিব নালাগে এইটো কি কি কৰিম আমি কিন্তু আমি প্ৰত্যেকদিনাখনে আমি টাই আহোমৰ শব্দই কৈ আছোঁ এশ ভাগৰ 70% 65% টাই ভাষা কৈছোঁ যেনে মই কেইটামান উদাহৰণ দিছোঁ যেনে ধেমালি কৰি থকা অৱস্থাত কয় তাই মোক ফাই উঠাই নল'বি ফাই শব্দটো হ'ল আহোমৰ ফাই মানে খং উঠা আকৌ খং শব্দটো আহোমৰ শব্দই যেনে টাংগুটি টাং টাংটো আহোমৰ শব্দই কোনোবাই কয় মাছ ক'ত মাৰিলা বোলে এই লুঙ্গিয়াটোত মাৰিলে লুং শব্দটোৱে দীঘল বুজাইছে ইয়াৰ শপতই যোগ হয় গতিকে লুঙিয়া কোনোবাই কয় গাঁৱলীয়া ভাষাত এই খৰি খোপা কোনে খেলেং মেলেংকৈ পেলাই চেদেলি ভেদেলিকে গতিকে সেইটোও আমাৰ আহোমৰ শব্দই হয় আজি কণ কণ শিশু মাইনাসকল আমি উমলাবৰ কাৰণে আমি কেতিয়াবা কওঁ মাম মাম খালানে মাম শব্দটো তাই শব্দ তা তা দিগ দিগ নেন নেন চেন চেন এইবিলাক হ'ল তাই আহোমৰ শব্দ যেনে যি কিছুমান মানে জিলাৰ নামৰ যেনে মাকুম মাকুম য'ত নেকি সৰহ মানুহ আছিলে একেলগে গোট খাইছিলে মিটিং পাতিছিলে বা সমবেত হৈছিলে সেইখন মাকুম বুলি কয় যেনে খোৱাং চেপন শিৱসাগৰৰ চেপন যেনে আজি আমি একে কাষতে আমি লখিমপুৰৰ লালুক লালুক শব্দটো তাই আহোমৰ শব্দই আছে লামডিং এইবিলাক তাই আহোমৰ শব্দই এশ ভাগৰ 70% আৰু 65% আমি তাই ভাষা কৈ আছোঁ যেনে টিফাইহাল টিফাই টিফাইহালটো আহোমৰ শব্দই যেনে চাংমাই মানুহে গালি পায় নহয় চাংমাই চাংমাইটো হ'ল ৰান্ধনি গতিকে চাংমাইটো তাই আহোমৰ শব্দই এনেকৈ আমি বহুতখিনিয়ে আমি শব্দ কৈ আছোঁ কিন্তু আমি নিজে নাজানো যে আমি কি ভাষা কৈ আছোঁ আৰু অসমীয়া ভাষাটো হ'ল বিভিন্ন জনগোষ্ঠীৰ ভাষাৰ সংমিশ্ৰণত হ'ল শব্দটো কিন্তু 100% তাই শব্দ নিহিত হৈ আছে ইতিমধ্যে মই এখন গ্ৰন্থ লিখি আছোঁ যে অসমীয়া শব্দত তাই শব্দকোষ অসমীয়া ভাষাত তাই শব্দকোষ বুলি এখন মই গ্ৰন্থ বনাই আছোঁ সেইখিনি
লিখি হলে মানে প্রিন্টত কথা পাতি থাকি সেইখানে রাইজক যেটা বিতরণ করে দিম, রাইজে গম পাব যে হয় আমি সব আহমের কথাকে কই আস। যে লাউ পানি কলে যা বলে সুদে আমার কোনো মানে বড়গাঁও হোক আদিবাসী গাঁলে গেলে সুদে ওই কলে যাও বলে নাই আমি লাউ পানি খাবলে যাও। লাউ শব্দ তো আহমের শব্দ, গতি সব আমি সকল আহম শব্দ বিহু, হু শব্দটি হল গরু, তাই আহমের গরুক হু বলে কয়। গতি বি বি শব্দর পর হু হয়েছে, বি মানে বিক্ষোভ, যেটা সূর্যর উত্তরায়ণ আর দক্ষিণায়ণ হয় তেতিয়া সেইটো বিক্ষোভ রেখার পর আর সেই হু হল গরু। গতি আমি সদায় আমি আহমের শব্দ ব্যবহার করে আছো গতি আমি না জানো সকলে। গতি এদিন হয়তো রাইজে বেশি নহয় আর 50টা বছর ধরেছ যে সকলে জানিব যে আমি সকলে তাই আহমের ভাষায় কই আছো। যেহেতু আহম সকলে 600 বছর রাজত্ব করে গেছিল, বর্তমান তাই আহোম সকল লোকসল যেহেতু আমার গোটে সিঁচরিত হয়ে আছে, তার কিছু সংখ্যককে কিন্তু সেই মানে তাই আহোম লোক বলে পরিচয় দিবলে সংকোচ করে, সংকোচ করে। তেনে ক্ষেত্রে কিছু আহোম তাই আহোম বলে পরিচয় করার ক্ষেত্রে কিনা আপনার মন্তব্য আগাব নাকি? হয় পরিচয়তো দিব নিবিচার এইটার কারণে মানে কি হল তাই আহোম যে আমসুচি নথা পুরাহোম ধর্ম যেটা মানর আক্রমণের পিছতে মানে ধ্বংস হয়ে গেল জাতিটো, তারপরে কি হল বিভিন্ন হিন্দু ধর্ম লিখিত হল। এটা হিন্দু ধর্ম লিখিত হওয়ার পিছতে কি হল আকো পুনের মূল সুতিলে ঘুরে আহিব নয়, কারণ আহিলেই অলপ আগতে কই গেছিল যে যে আমার এই ধর্মলে ফুরালুং ধর্মতে হব মেডাম মেফিলেকে আহক অহার পিছতে কি হব বিভিন্ন ধর্মলম্বী মানুষবিলাক খাড়া শাস্তি করে, গতি আহিব মন নকরে। কিন্তু প্রত্যেকজন আহমর গাত তেজ আছে, বহুত ধরিয়া কয় মই আহমর পোয়ালি, কিন্তু হাবিত কাহে ওলাই নাহে, কিন্তু এটা কারণে ওলাই নাহে ধর্মর আর রাজনৈতিক প্রেসারের কারণে। মূল ফল মানে জানাম এই দুটার কারণে আমার জাতিটো নাহে। আর তিন নম্বরতে হল যে আহোম জাতিটোয় মানে কি হয় কারো তলত থাকবে নিবিচারে, মানে হয়তো নাও ডুবি যাব পারে কিন্তু টিঙর পা নামে, না ডুবিলেও টিঙর পা নামে হয়। গতি এই ধর্ম এই নীতিটো মানে আহোম সকলের গাত আছে, আর আজি বলে নহয় আগর পরে মানে আর কম ত্যাগ স্বীকার করব নয় মানে কষ্ট করব নয় আর লোকের দুঃখ দুঃখত দুঃখী হব নিবিচারে। এই কারণে মানে কি হল তাই আহোম জনগোষ্ঠীটোয় এই আহোমের পরম্পরা আহোমের ধর্ম আহোমের সংস্কৃতি আহোমের ভাষা এখিনিলে পুনের মানে অগ্রণী আগভাগ লব নোৱাৰা হৈছে। এটা কিন্তু এটা অতি দুঃখ লগা বিষয় হয়, পুরা দুঃখ লগা বিষয়, কিয় 600টা বছর রাজত্ব করা বিশ্ব ইতিহাসত ইমান বিরল একটা জাতি সকলেই স্বীকৃতি দিয়ে কিন্তু নিজে আহোমে আহোমক স্বীকৃতি নিদিয়ে, আর আহোমে আহোমের কথাও বেয়াকে কয়, কারণ আমি যে বান পাবলিক মমতায় কাম করে আছো সাহিত্য হবো মেডাম মেফি করে আছো বা এনেকা ধরনের আমার যেখানি পরম্পরা এইখানে করবলে যাওতে আমার আহোম মানুষে আমার হাঁহে, আর আহোম মানুষবিলাকে কি করে সময়ত আমার খোঁচা পিন্ধা করে আমার বিপদতো পেলাব ধরে, কারণ কি কারণে পেলাব ধরে এটা আমি বুঝি নাপাও মানে যে জাতিটো আর অল্প দিনের পিছত হয়তো এনেকা হবগে জাতিটো হয়তো নিঃশেষ হয়ে যাব পারে যদি ইমানতে যদি মানুষের বঠা নধরে তেতিয়াহলে আহোম জাতি এদিন শেষও হয়ে যাব পারে। কারণ এটা বিভিন্ন জনগোষ্ঠী বা বিদেশী প্রবজনের ক্ষেত্রে আজি আহোমের অস্তিত্ব নাইকিয়া হয়ে গেছে, ভাষা নাইকিয়া হল ধর্ম নাইকিয়া হল কোনোই নাইকিয়া হয়ে গেল, গতি জাতিটো পুনরুদ্ধার কারণে আমি বহু চেষ্টা করছো। গতি আমি এটাই আহ্বান করছো রাইজক যে আহোম জনগোষ্ঠী পুনের মূলতিলে ঘুরে অহাটো আমি আশা করছো। সরকারের পদক্ষেপ গ্রহণ করবো এই ক্ষেত্রে, এনে ক্ষেত্রে সরকারে এনেকা পদক্ষেপ লব লাগিব যাতে বাধ্যতামূলক হব লাগিব যে ভাষা জ্ঞানত যে পড়বই লাগিব স্কুল যাবই লাগিব, দুই নম্বর যে ধর্ম থাকিবই লাগিব আর সেই সার্টিফিকেট মতে আহোম আহোমে যে ওবিসি হোক বা আহোম বলেই লিখিব লাগিব, আর প্রত্যেকটা ক্ষেত্রতে পদক্ষেপ লব লাগিব যে পৃথক হিসাবে যে তাই জনগোষ্ঠী হিসাব, এগুলো সরকারক মানে আহ্বান জানাইছো। বিভিন্ন ক্ষেত্রে আপনি উদ্ভিদ বিজ্ঞানের জড়িত হয়ে পড়েছে, বিভিন্ন ঔষধি গছ বা আমার বনাঞ্চলত আপনি পেলায় বিভিন্ন বন ঔষধি গছ আপনি
উদ্ধাৰ কৰিছে, ৰাইজৰ আগত চিনাকি কৰিব বিচাৰিছে, কি কওক? হয়, আমাৰ বিহালী বনাঞ্চলখন অৰ্থাৎ যিখন বিমাৰী ৰিজাৰ্ভ যিখন, তাত আমি নেচাৰ বন্য ফালৰ পৰা আৰু মোৰ ব্যক্তিত্ব ফালৰ পৰা আৰু আমাৰ বন বিষয়াসকলৰ সংযোগ কৰি পেলাই মই গোটেই অৰণ্যখন চাৰ্ভে কৰিছিলোঁ, কাজিৰঙাটো কৰিছিলোঁ, কৰি অসমত যিমানখিনি বনৌষধি আছে সেই বনৌষধিখিনি মই বুটানিকেল নাম মানে তথ্যখিনি লিখিছোঁ আৰু যিমানখিনি গছ বন আছে সকলো গছ বন কচুৰ পৰা তৃণ টন লতালৈকে ধৰি গোটেইখিনি মই আৱিষ্কাৰ কৰিছোঁ আৰু সেই আৱিষ্কাৰখন আমাৰ নেচাৰ বন্যপ্ৰাণৰ এ হেণ্ডবুক অফ বিহাৰী ৰিজাৰ্ভ ফৰেষ্ট নামৰ গ্ৰন্থখনত স্মৃতি গ্ৰন্থত সম্পূৰ্ণ তথ্য দিয়া আছে, গতিকে সকলো ৰাইজে চাব পাৰে আৰু ময়ো নিজৰ হিচাপতে বিহালী বুটানী বুলি এখন গ্ৰন্থ মই লিখি আছোঁ ইতিমধ্যে বনৌষধি, যিহেতু গছ বন যদি নাথাকে তেতিয়াহ'লে মানুহ জীয়াই থকাটো অলপ টানেই হয়, কাৰণ এই যিটো বায়ু প্ৰদূষণ হৈছে মানুহৰ মৃত্যুমুখলৈ ঠেলি আছে, যেতিয়া গছ বন নাথাকে জীৱ জন্তু নাথাকিব তেতিয়াতো জীৱ এই বৈচিত্ৰখন যেতিয়া নাথাকিলে মানুহ জীয়াই থাকিব নোৱাৰে, সেই সন্দৰ্ভত মই নিজেও বাৰীত বিভিন্ন গছ বন তৃণতৃণ লগাই মই বায়ু প্ৰদূষণ ধ্বংস কৰি পেলাই মুক্ত এটা বায়ু হেৰণ কৰিবৰ কাৰণে মই নিজে বাৰীত বিভিন্ন গছ তৃণতৃণ লগাইছোঁ আৰু তাতে আহি বিভিন্ন পশুপক্ষী অৰণ্যৰ পশুপক্ষী আহি তাত বসবাস কৰিছে, আপোনাৰ সোণালী বান্দৰ, লাজুকী বান্দৰ, তপামূৰীয়া বান্দৰ, মালোৱা বান্দৰ, ইতিমধ্যে বনৰীয়া হাতীও আহি পেলাই আমাৰ চোতালতে গিজগিজাই থাকি এই ৰিজাৰ্ভৰ মাজত অৰ্থাৎ মানে ৰবৰ বাগানৰ মাজতে গোটেই ৰাতিটো ভ্ৰমণ কৰিয়ে আৰু ইতিমধ্যে আজি দুই এবছৰ আগতেও গৰু আহি ইয়াত উপস্থিত হৈছে আৰু মোৰ বাৰীত এতিয়াও পহু হৰপহু হৈনাপহু শহাপহু বাৰীত বিচৰণ কৰি আছে আৰু লগতে পান্ধকেইটো মানে অভয়ন্য দিয়ে তেওঁলোকেও মানে বিচৰণ কৰি আছে আৰু গাহৰিৰ মানে জাক ইতিমধ্যে আমাৰ এই চাহপাত বাগান আৰু ৰবৰ বাগানতে বিচৰণ কৰি থাকে, সেয়েহে আমি ৰাতি কেতিয়াবা ৰবৰ কাটিবলৈ ওলাওঁ এই জীৱ জন্তুৰ আক্ৰমণৰ শংকাত আমি কাম কৰিব নোৱাৰা হৈছোঁ, তথাপিতো বহুত ভাল লাগিছে মই এডোখৰ অৰণ্য যে লগাইছোঁ এই অৰণ্যত আহি বিভিন্ন জীৱ জন্তু মানে জীৱ জন্তুৱে বাস কৰিছে সেয়ে মই মানে বৰ আনন্দ আৰু উৎফুল্লিত, মই জংঘল ভাল পাওঁ আৰু প্ৰকৃতিৰ জীৱ জন্তু ভাল পাওঁ, গতিকে জীৱ বৈচিত্ৰক মই জীয়াই ৰখাটো আপ্ৰাণ চেষ্টা কৰিছোঁ, মই খুবেই ভাল পাওঁ মানে অৰণ্য সাহিত্য সভা যি প্ৰশিক্ষণ দি আহিছে, শিশুসকলক সংগীত শিকাই আহিছে, আজি ইয়াত আপুনি যিহেতু অকণমান আগতে কৈছিলে সংগীত পৰিৱেশন কৰিব অকণমানে শিশু দুটিয়ে, তেওঁলোকৰ নামটো থাকি হয় নাম পুৰবিকা বৰুৱা ফুকে, বৰাটো ফুকে বুলি কয় আৰু চাও হিৰণ্য বৰা, বৰাটো চাও বুলি কয়, এই দুজন শিশুৱে মানে ইয়াত গীত পৰিৱেশন কৰিব, তেওঁলোকক ইতিমধ্যে আমি শিকাই আছোঁ গান বাজনা টাই ভাষা টাই সংগীত আৰু টাই নৃত্যও শিকি আছে, কিন্তু ইয়াত যেতিয়া নৃত্য কৰিব নোৱাৰে কাৰণ বাদ্যযন্ত্ৰ নাই, গতিকে এই সংগীতকে পৰিৱেশন কৰিব এতিয়া আমি পোনে পোনে সংগীতৰ মাজলৈ আগবাঢ়িব বিচাৰিছোঁ আৰু এই অনুষ্ঠানৰ পৰা চাওঁ ডক্টৰ পুনেশ্বৰ বৰুৱাক বিদায় দি আমি পোনে পোনে অনুষ্ঠানৰ শেষৰ ফালে আগবঢ়াৰ আগতেই যি কণ কণ শিশু দুটিয়ে গীত পৰিৱেশন কৰিব সেই গীতৰ মাজলৈ আগবাঢ়িছোঁ। হয় কণমানি
জ্যোতিয়ে অতি সুন্দরক টাই ভাষার যীত আসে সেই সঙ্গীত পরিবেশন করলে সমূহ গুহী টাইমসর রাইজলে সেই সঙ্গীত আগবালো আর আমি এই অনুষ্ঠানের বিদায় লোক গুহী টাইমস চাই থাকা সমূহ দর্শক ধন্যবাদ জ্ঞাপন করছো।